ছাত্রছাত্রী সকল আজি আমি স্কেল আৰু কম্পাসৰ সহায়ত পূৰ্ণমান দন্ত ব্যৱহাৰ নকৰাকৈ কেনেকৈ পূৰ্ণাকো চাওঁ আমি সেইটোৰ কাৰণে আমি ফাৰ্ষ্ট কি কৰিম আমি প্ৰথমতে স্কেলৰ এডাল ৰেখা টানি লৈছোঁ এডাল এই ৰেখাডাল টানি লৈছোঁ এইটো এটা পইণ্ট আছে লৈছোঁ এই আৰু এইফালে তুমি পাছত দৰকাৰ হ'লে বহাবলগীয়া হ'ব পাৰে টানি লৈছোঁ এইডাল আমি অকণমান ডাঙৰকৈ আঁকি লৈছোঁ এতিয়া আমি প্ৰথম কেনেকৈ আঁকিম চাওঁ এই পইণ্টটোত এই আগটো এই পইণ্টটো আমি ইয়াত মিলে যিকোনো জোখৰ এটা চাপ আঁকিব পাৰা তোমালোকে এইটো নিজৰ ইচ্ছামতে সৰু ডাঙৰ কৰি নিজ ইচ্ছামতে যিকোনো এটা জোখৰ চাপ আঁকিবা এইটো পইণ্টত লৈ মই এইটো এটা চাপ আঁকিছোঁ কেনেকৈ লৈ আঁকিবা যিকোনো জোখৰ এটা চাপ আঁকিবা মই এটা চাপ আঁকিছোঁ এইটো এটা চাপ আঁকিছোঁ এই চাপটোৱে তেতিয়া কোনটো পইণ্টত কাটিলে তোমালোকে দেখিলা এই চাপটোৱে আমাৰ এই পইণ্টটোত কাটিছে এই পইণ্টটোত কাটিছে এইটোক মই নাম দিছোঁ এম এতিয়া একেটা জোখৰে এই এমত লৈ এই এম বিন্দুটোত লৈ আমি এইটো তোমালোকে চোৱা এম বিন্দুটোত লৈ আমি এইটো ইয়াত এইটো এই চাপটোক আকৌ কাটিছোঁ এতিয়া আমি যদি এইটো জইন কৰোঁ এতিয়া এই বিন্দুটো আৰু এই দুইটা চাপে য'ত কটাকটি কৰিছে এইটো যদি আমি জইন কৰোঁ এই কোণটো সদায় হয় 60 ডিগ্ৰী এই কোণটো 60 ডিগ্ৰী হ'ব এতিয়া আমি পূৰ্ণমান যন্ত্ৰলৈ জুখি চাওঁ কাৰণ এতিয়ালৈকেতো আমি পূৰ্ণমান যন্ত্ৰ ব্যৱহাৰ কৰা নাছিলোঁ এতিয়া আমি জুখি চাওঁ জুখি চাবৰ কাৰণেহে ব্যৱহাৰ কৰিছোঁ এইটো এতিয়া এইটো চোৱা এইটো তোমালোকে চোৱা 60 ডিগ্ৰী হৈছে পূৰ্ণমান যন্ত্ৰ ব্যৱহাৰ নকৰাকৈ 60 ডিগ্ৰী কোণটো আমি এনেকৈ আঁকিব পাৰোঁ তোমালোকে পাছত জুখি চাব পাৰা অঁকাৰ পাছত 60 ডিগ্ৰী হৈছে নে নাই এতিয়া আমি এইটো 60 ডিগ্ৰী কোণটো আঁকিম এতিয়া 60 ডিগ্ৰীৰ পাছত আমি 120 ডিগ্ৰী কোণটো আঁকিব পাৰিম 120 ডিগ্ৰী কোণটোৰ কাৰণে আমি কি কৰিম আগৰ 60 ডিগ্ৰী কোণটো যেনেকৈ আঁকিলোঁ তেনেকৈ আঁকি লৈ আকৌ এইটো পইণ্টত লৈ আমি এফালে আৰু এটা চাপ আঁকিম আৰু এই চাপটো আমি বহাই দিম এই চাপটো আমি যোনটো আগৰ চাপটো আছিলে এই চাপটো যদি আমি ইফালে বহাই দিওঁ তেতিয়াহ'লে যোনটো বিন্দুত কাটিব এই দুইটা চাপে এই বিন্দুটোত কটাকটি কৰিছে এতিয়া এইটো যদি আমি সংযোগ কৰি দিওঁ এতিয়া কি হ'ব চাবা এইটো হৈ যাব আৰু এটা 60 টোটেল এই কোণটো হৈ যাব এইটো আমাৰ 60 ডিগ্ৰী কোণ হ'ল এইটো মই এইটোৰ কাৰণে বেলেগ কালাৰ দেখাইছোঁ আৰু এই কোণটো হৈ যাব আমাৰ 120 ডিগ্ৰী এইটো এই কোণটো আমাৰ হৈ যাব 120 ডিগ্ৰী এতিয়া আমি পূৰ্ণমান যন্ত্ৰই জুখি চাওঁ এইটো 120 ডিগ্ৰী হৈছেনে নাই তোমালোকে চোৱা এইটো চোৱা 120 ডিগ্ৰী কোণ হৈ গৈছে এতিয়া তোমালোকে গম পালা পূৰ্ণমান যন্ত্ৰ ব্যৱহাৰ নকৰাকৈ 120 ডিগ্ৰী কোণটো আমি কেনেকৈ আঁকিম 60 ডিগ্ৰী কোণটো কেনেকৈ আঁকিলোঁ গম পালা তাৰপিছতে 120 ডিগ্ৰী কোণটো আঁকিব এইটো পদ্ধতি আমি 120 ডিগ্ৰী কোণটো আঁকিব পাৰিম এতিয়া নেক্সট আমি 90 ডিগ্ৰী কোণটো পূৰ্ণমান যন্ত্ৰ ব্যৱহাৰ নকৰাকৈ কেনেকৈ আঁকি চাওঁ আগৰটোৰ নিচিনাকৈ আমি কি কৰিম ফাৰ্ষ্ট তলত এডাল ৰেখা আমি লৈ লৈছোঁ এডাল তাৰপাছতে এইটো বিন্দু লৈ পেলাই আমি এটা চাপ আঁকি লৈছোঁ এডাল ৰেখাৰ এটা মূৰত এইটো এটা চাপ আঁকি লৈছোঁ আমি যিকোনো জোখৰ চাপ আঁকি লৈছোঁ তাৰপাছতে এইটোৰ পৰা নেক্সট সেই চাপটোৱে যোনটো বিন্দুত কাটিব সেই বিন্দুটোৰ পৰা একেটা জোখৰ চাপ ল'লোঁ এটা কাটিলোঁ আকৌ সেইটোৰ পৰা আমি সেইটো বিন্দুত লৈ
আকৌ এটা চাহ পাকিলোঁ ইয়াত কাটিলোঁ। এতিয়া এইটোৰ পৰা লৈ আমি আকৌ চাওঁ ওপৰ ফালে যাম এবাৰ। ওপৰ ফালে আমি ভালকৈ ধৰিব পাৰিছা নাই জানো ভালকৈ পোহৰটো। এতিয়া এইটো বিন্দুত লৈ আমি ওপৰ ফালে এটা কাটিম। এইটো ওপৰ ফালে এটা চাপ আহিব আৰু এইটোত লৈ এই বিন্দুটোত লৈ এইফালে এটা চাপ আঁকিম ওপৰ ফালে। এতিয়া আমি এই দুটা জইন কৰি দিম। এইটো পইণ্ট য'ত কাটিছে দুইটা আৰু ইয়াৰ পইণ্টটো, এই দুটা আমি জইন কৰোঁ সাৱধানে। এইটো এতিয়া যদি আমি জুখি চাওঁ এই কোণটো আমাৰ 90 ডিগ্ৰী ওলাব লাগে। এতিয়া আমি জুখি চাওঁ কি ওলায়, এইটো চোৱা। এইটো জুখি পেলাই আমি পাইছোঁ 90 ডিগ্ৰী। এতিয়া 90 ডিগ্ৰী কোণটো আমি এনেকৈ দেখাওঁ, এইটো হ'ব 90 ডিগ্ৰী কোণ। এতিয়া তোমালোকৰ কোণমান যন্ত্ৰ নোহোৱাকৈ 90 ডিগ্ৰী কোণ আঁকিব ক'লে তোমালোকে এনেকৈ আঁকিব লাগিব। এতিয়া তোমালোকে 30 ডিগ্ৰী কোণ আঁকিব পাৰিবা। এতিয়া তোমালোকে 60 ডিগ্ৰী কোণ, 120 আৰু 90 ডিগ্ৰী কোণ আঁকিব পাৰা। নেক্সট আমি চাওঁ লম্ব কেনেকৈ আঁকিম। এতিয়া